হয় বৰ্তমান সময়ত যি আপোনাৰ মূল্য বৃদ্ধিয়ে আকাশলংঘীৰ ষ্টৰ পালেগৈ সেইকাৰণে আমি ভাবিলোঁ মিঠাতেলৰ যথেষ্ট দাম বাঢ়িলে গতিকে আমি পোন্ধৰজনমান ল'ৰা লগ খাই আমি এই কৃষি মানে সৰিয়হ খেতিটো কৰাৰ পৰিকল্পনা কৰিলোঁ এতিয়ালৈকে প্ৰায় আমাৰ ডেৰ লাখমান টকা খৰচ হৈছে প্ৰায় আমাৰ আপোনাৰ ডেৰশ বিঘামান মাটিত আমি এতিয়া সৰিয়হ খেতি কৰিছোঁ হয়তো আপোনালোকে দেখাই পাইছে এতিয়া সেই তেনেকেই আগবাঢ়িছোঁ আৰু ভৱিষ্যত ভৱিষ্যত পৰিকল্পনা মানে কি আমি এতিয়া বৰ্তমানটো শৰিয়হটো কৰি তাৰ পিছৰ পৰ্যায়ত আমি এই মৰা খেতি কৰাৰ এটা পৰিকল্পনা কৰি ৰাখিছোঁ যদি বতৰৰ বতৰৰ ওপৰত নিৰ্ভৰ কৰি পেলাইহে খেতিটো কৰা যাব কাৰণ বৰ্তমান গোটেইখন খৰাং হৈ আছে আমাৰ উপযুক্ত পানীৰ যদি অভাৱ মানে উপযুক্ত পানী নহয় তেতিয়াহ'লে আমি মৰা খেতিটো কৰিবলৈ আমাৰ কিছু অসুবিধা হ'ব তথাপিতো জলসিঞ্চন বিভাগৰ জলসিঞ্চনৰ তেনেকুৱা সু ব্যৱস্থা নাই আমাৰ ইয়াত গতিকে যদি সেইখিনি সুবিধা হয় তেতিয়াহ'লে আমি সেই মৰা খেতিটো কৰিবলৈ আগবাঢ়িব পাৰিম বুলি ভাবিছোঁ বৰ্তমানলৈকে আমি সহায় বিচৰা নাই আপোনালোকৰ এই সংবাদ মাধ্যমৰ যোগেদি আমি অনুৰোধ জনাইছোঁ চৰকাৰে আমাৰ ওপৰত সুদৃষ্টি দিয়ক আৰু আমাক আগুৱাই লৈ যাবলৈ তেখেতলোকে কিবা এটা পদক্ষেপ লওক সেইখিনি অনুৰোধ জনাইছোঁ হয় সৰিয়হ খেতিৰ লগতে আমাৰ দহ বিঘা মাটিত ৰঙালাও আৰু মাকৈ আৰু আপোনাৰ বাদাম বাদামটো আমি সদ্যহতে আমাৰ কৰি থোৱা আছে আপোনালোকে দেখা পাইছেই আৰু ৰঙালাও খেতিটো দহ বিঘা মাটিত কৰা হৈছে